জোমেটো সকলোরে বর্তমান সময়ত এটা সিনাকি নাম হৈছে জোমেটো আৰু খাদ্য সামগ্রী বিতৰক সংস্থা কোম্পানি জোমেটোয়ে আগবঢ়াইছে বিশেষ পদক্ষেপ মাত্র 10 মিনিট আৰু এই 10 মিনিটত আপোনাৰ দুৱাৰ মুখত পাব আপোনাৰ মন পছন্দৰ খাদ্য সামগ্রী এমৰতনা আছে এই খবৰ ট্ৰাইমেটৰ দৰ্শকসকলক 10 মিনিটত আপোনাৰ দুৱাৰ মুখত আপোনাৰ খাদ্য কেৱল মাত্র 10 মিনিট মাত্র 10 মিনিটত জোমেটোয়ে দিব লাগিব আপোনাৰ অৰ্ডাৰৰ খাদ্য খাদ্য বিতৰণ কোম্পানি জোমেটোৰ বৃহৎ ঘোষণা গ্রাহকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে জোমেটো কৰ্তৃপক্ষই জোমেটোৰ প্ৰতিষ্ঠাপক দীপিন্দৰ গোয়েলৰ এক বিশেষ টুইট আৰু এই বিশেষ টুইটত ঘোষণা কৰিছে এই 10 মিনিটৰ এই বিশেষ পদক্ষেপৰ কথা অতি শীঘ্ৰে নতুন প্ৰযুক্তিৰ হৈতে খোজ মিলাব জোমেটোয়ে জোমেটোৰ গড় হিচাপত ডেলিভাৰী সময় হৈছে 30 মিনিট আৰু এই 30 মিনিট অতি লেহেম এই কথা কৈছে খুদ কৰ্তৃপক্ষই 30 মিনিট সময় গ্ৰাহকৰ বাবে অতি আমনিদায়ক হৈ পৰে আৰু সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে জোমেটোৰ তৰফৰ পৰা যদি আমি ইয়াক সলনি নকৰোঁ আন কোনোবাই কৰিব সেয়েহে আমি সলনি কৰিব বিচাৰোঁ সময় প্ৰযুক্তি উদ্যোগত জীয়াই থকাৰ একমাত্ৰ উপায় হ'ল উদ্ভাৱন কৰা আৰু আগবাঢ়ি যোৱা জোমেটো ইনষ্টেণ্টৰ জৰিয়তে এতিয়াৰে পৰা 10 মিনিটতে আপুনি লাভ কৰিব নিজৰ অৰ্ডাৰ 10 মিনিটৰ মডেল অনুসৰণ কৰিলে সামগ্ৰীৰ মূল্য পাব হ্ৰাস আৰু অতি শীঘ্ৰে উপলব্ধ হ'ব জোমেটো ইনষ্টেণ্ট সেৱা এই মুহূৰ্তত চলাই আছো টাইমেটৰ দৰ্শকসকলক এক ভাল খবৰ জোমেটোৰ দ্বাৰা কৰা হৈছে এক প্ৰশংসনীয় পদক্ষেপ গ্ৰাহকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে জোমেটোৰ তৰফৰ পৰা এতিয়াৰে পৰা আপুনি 30 মিনিট সময় নিজৰ খাদ্যৰ বাবে বাট চাব নালাগে আপুনি যি অৰ্ডাৰ কৰে জোমেটোৰ জৰিয়তে তাৰ বাবে এতিয়াৰে পৰা আপুনি 30 মিনিট সময় ৰৈ থাকিব নালাগে কেৱল মাত্ৰ 10 মিনিট আৰু এই 10 মিনিটত আপোনাৰ দুৱাৰ মুখত উপস্থিত হ'ব ডেলিভাৰী বয় আপোনাৰ পছন্দৰ আপুনি অৰ্ডাৰ কৰা নিজৰ খাদ্যৰ সৈতে আৰু গ্ৰাহকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই বৃহৎ ঘোষণা কৰিছে জোমেটোৰ প্ৰতিষ্ঠাপক দীপিন্দৰ গোয়েল দীপিন্দৰ গোয়েলে এক টুইট কৰিছে সেই টুইটত উল্লেখ কৰা হৈছে যে জোমেটোয়ে অতি শীঘ্ৰে নতুন প্ৰযুক্তিৰ সৈতে খোজ মিলাব আৰু জোমেটোৰ গড় হিচাপত ডেলিভাৰী সময় হৈছে 30 মিনিট আৰু এয়া অতি লেহেম বুলি আখ্যা দিছে খোদ প্ৰতিষ্ঠাপকগৰাকীয়ে 30 মিনিট সময় গ্ৰাহকৰ বাবে অতি আমনিদায়ক হৈ পৰে বিভিন্ন সময়ত দেখা পোৱা যায় এই 30 মিনিটক কেন্দ্ৰ কৰি গ্ৰাহকে অভিযোগো দিয়ে কৰ্তৃপক্ষক তাৰে পৰিপ্ৰেক্ষিতত এই পদক্ষেপ গ্ৰহণ কৰা হৈছে তেওঁলোকে উল্লেখ কৰিছে যদি আমি এই পদক্ষেপ গ্ৰহণ নকৰোঁ তেনেহ'লে আনে এই পদক্ষেপ গ্ৰহণ কৰিব আনে পদক্ষেপ গ্ৰহণ কৰাৰ পূৰ্বে আমি এই পদক্ষেপ গ্ৰহণ কৰিব বিচাৰিছোঁ কেৱল মাত্ৰ 10 মিনিট আৰু 10 মিনিটৰ সময়ৰ ভিতৰত আপোনাৰ অৰ্থাৎ গ্ৰাহকৰ দুৱাৰ মুখত গ্ৰাহকে লাভ কৰিব নিজে অৰ্ডাৰ কৰা সেই সুস্বাদু খাদ্য এই মুহূৰ্তত এই খবৰ জনাই আছোঁ অতিকৈ ভাল খবৰ টাইমেটৰ দৰ্শকসকলক জনাই আছোঁ গ্ৰাহকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি জোমেটো কৰ্তৃপক্ষই এক বৃহৎ ঘোষণা কৰিছে জোমেটো ইনষ্টেণ্টৰ জৰিয়তে এতিয়া মাত্ৰ আপুনি খৰচ কৰিব লাগিব আপোনাৰ 10 মিনিট সময় এই 10 মিনিটৰ ভিতৰত আপুনি যি অৰ্ডাৰ কৰিছে খাদ্য সামগ্ৰী সেই খাদ্য সামগ্ৰী 10 মিনিটৰ ভিতৰত আপোনাৰ দুৱাৰদলিত পাব প্ৰযুক্তি উদ্যোগত জীয়াই থকাৰ একমাত্ৰ উপায় হ'ল উদ্ভাৱন কৰা আৰু আগবাঢ়ি যোৱা আৰু জোমেটো ইনষ্টেণ্টৰ জৰিয়তে এই নতুন অভিলাষী পদক্ষেপ গ্ৰহণ কৰিছে জোমেটো কৰ্তৃপক্ষই 10 মিনিটৰ মডেল অনুসৰণ কৰিলে সামগ্ৰীৰ মূল্য হ্ৰাস পাব এই কথা উল্লেখ কৰা হৈছে জোমেটো কৰ্তৃপক্ষৰ তৰফৰ পৰা তেওঁলোকে এই কথা উল্লেখ কৰিছে যদিহে আমি এই পদক্ষেপ অৰ্থাৎ 10 মিনিটৰ
এই পদক্ষেপ গ্ৰহণ নকৰো তেনেহলে আনে এই পদক্ষেপ গ্ৰহণ কৰিব অনুকৰণ কৰিব আৰু আনে গ্ৰহণ কৰাতকৈ আমি নিজে এই পদক্ষেপ প্ৰথমে গ্ৰহণ কৰিব বিচাৰিছো যাতে গ্ৰাহকৰ সুবিধা হয় গ্ৰাহকে যাতে 30 মিনিট সময় খৰচ কৰিব নালাগে কেৱল মাত্ৰ 10 মিনিট সময় খৰচ কৰিলে হল নিজৰ জি অৰ্ডাৰ সেই অৰ্ডাৰ 10 মিনিটতে লাভ কৰিব গ্ৰাহকে আৰু এই মুহূৰ্তত পুনৰবাৰ যাব বিচাৰিছো মোৰ হৈতে আছে হতৃত্ব সাংবাৰী ঋতুৰাজ মেধি ঋতুৰাজৰ ওচৰলৈ যাব বিচাৰিছো হয় ঋতুৰাজ দেখা পোৱা গৈছে জমেটো কৰ্তৃপক্ষই এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে কেৱল মাত্ৰ 10 মিনিট আৰু 10 মিনিটত গ্ৰাহকে লাভ কৰিব নিজে অৰ্ডাৰ কৰা সেই সুস্বাদু খাদ্য নিশ্চয়কৈ ভাগৱ চাওক বৰ্তমান সময়ত এটা অনলাইনত প্ৰচলিত খুবেই এটা জনপ্ৰিয় এপ হৈছে জমেটো আৰু এই জমেটো এপটোৰ জৰিয়তে দেশৰ বিভিন্ন প্ৰান্তৰ লোকসকলে অনলাইনত খাদ্য অৰ্ডাৰ কৰে আৰু খাদ্য বিতৰণ কৰে জমেটোৱে পূৰ্বতে আছিল 30 মিনিটৰ ভিতৰত খাদ্য সামগ্ৰীসমূহ ডেলিভাৰী দিয়াৰ এক প্ৰকাৰ এজেণ্ডা আছিল জমেটো কৰ্তৃপক্ষৰ কিন্তু তাৰ মাজতে আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে এটা টুইট কৰিছে ইতিমধ্যে দীপিন্দৰ গোৱেলে দীপিন্দৰ গোৱেলে সেই বিশেষ টুইটটো কৰি ইতিমধ্যে উল্লেখ কৰিছে যে 10 মিনিটৰ ভিতৰত প্ৰতিগৰাকী গ্ৰাহকে যি খাদ্যৰ অৰ্ডাৰ কৰিছে সেই খাদ্য 10 মিনিটৰ ভিতৰত যাতে গ্ৰাহকগৰাকীৰ হাতত পৰে তেনেধৰণৰ এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ পূৰ্বতে যিহেতু জমেটোত যদিহে আপুনি কিবা এটা খাদ্য বস্তু অৰ্ডাৰ কৰে তেনেহ'লে সি 30 মিনিটৰ ভিতৰত আপোনাৰ দুৱাৰদলি পায়হি আৰু এই 30 মিনিটৰ সময়ছোৱা অতি দীঘলীয়া সময় হৈছে আৰু এই প্ৰতিযোগিতাৰ দৌৰত কোনোবাখিনিত যদিহে 30 মিনিটৰ এই সময় বান্ধি দিয়া থাকে তেনেহ'লে ই এক বৰ দীঘলীয়া বৰ লেহেমীয়া গতিত গৈ থাকিব বুলি এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰিছে তাৰ সমান্তৰালকৈ আজিৰ দিনটোত টুইটত এই কথা উল্লেখ কৰি দীপিন্দৰ গোৱেলে উল্লেখ কৰিছে 10 মিনিটত দিয়া হ'ব জমেটোৰ প্ৰতিটো খাদ্যৰ ডেলিভাৰী এটা টুইট আছে টাইম হিটৰ দৰ্শকসকলক এই মুহূৰ্তত এই টুইটটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ য'ত স্পষ্টকৈ উল্লেখ কৰা হৈছে জমেটো টু ডেলিভাৰ ফুড ইন 10 মিনিটছ উইডাউট পাৰ্চিং ডেলিভাৰী এই টুইটটো ইতিমধ্যে কৰিছে জমেটো কৰ্তৃপক্ষৰ দীপিন্দৰ গোৱেলে ইতিমধ্যে এই কথা উল্লেখ কৰিছে আৰু কোনো ধৰণৰ কম্প্ৰমাইজ নকৰাকৈ 10 মিনিটৰ ভিতৰত জমেটোৰ গ্ৰাহকসকলৰ সুবিধা হোৱাকৈ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিহে এই ব্যৱস্থা এতিয়াই গ্ৰহণ কৰা নহয় তেনেহ'লে অন্য কোনো কোম্পানীয়ে এই ব্যৱস্থা গ্ৰহণ কৰিব আৰু প্ৰতিযোগিতাৰ দৌৰখনত বৰ্তি থাকিবৰ বাবে জমেটো কৰ্তৃপক্ষই এই সিদ্ধান্ত গ্ৰহণ কৰিছে গ্ৰাহকসকলৰ সুবিধাৰ অৰ্থে এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে এই গুৰুত্বপূৰ্ণ খবৰটো টাইম হিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ য'ত দীপিন্দৰ গোৱেলে ইতিমধ্যে জমেটোৰ CEO দীপিন্দৰ গোৱেলে এই টুইট কৰা পৰিলক্ষিত হৈছে 10 মিনিটৰ ভিতৰত প্ৰতিগৰাকী গ্ৰাহকে অৰ্ডাৰ কৰা খাদ্য সামগ্ৰী নিজৰ দুৱাৰদলিত লাভ কৰিব পৰাকৈ এই প্ৰতিযোগিতামূলক দৌৰখনত বৰ্তি থাকিব পৰাকৈ এই টুইট কৰা পৰিলক্ষিত হৈছে যাৰ ফলশ্ৰুতিত পৰৱৰ্তী সময়ত জমেটো নামৰ এই এপটো অধিক জনপ্ৰিয় হোৱাৰ সম্ভাৱনীয়তা প্ৰকট হৈ থৈছে ভাগৱত নিশ্চয়কৈ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ ঋতুৰাজ মিডিয়া টাইম এইটো দৰ্শকসকলক জনাইছোঁ এতিয়াৰে পৰা কেৱল মাত্ৰ 10 মিনিটত আপুনি আপোনাৰ অৰ্ডাৰ কৰা খাদ্য সামগ্ৰী আপোনাৰ দুৱাৰ মুখত পাব এই পদক্ষেপ গ্ৰহণ কৰিছে জমেটোৱে আনে যাতে এই পদক্ষেপ গ্ৰহণ নকৰে তাৰ পূৰ্বে এই পদক্ষেপ গ্ৰহণ কৰিছে জমেটোৱে মাত্ৰ 10 মিনিটত জমেটোৱে দিব লাগিব আপোনাৰ যি অৰ্ডাৰ দিয়ে সেই অৰ্ডাৰ আপোনাৰ দুৱাৰ মুখত 10 মিনিটত দিব জমেটোৱে